এইটো দেখাই পাইছে পোৱালি, মই যে দেখাইছো আপোনালোকক পোৱালি পোৱালি, এই পোৱালি মোক মানে কামোৰ দি আছে যে মোবাইলটো লাগে তাই ব্লগিং এটা কৰে, মোবাইলটো লাগে ব্লগিং এটা কৰে। তো ভাবিছোঁ তাইকে অকণমান ব্লগিং এটা দি দিওঁ, তো আপোনালোকে যদি অকণমান পাৰে মৰম দিব। এতিয়া বহুত বয়স বাৰু বহুতেই কম তাইৰ, তো তথাপি আপোনালোকে অকণমান মৰম দিব। বৰ্তমান মোবাইলটো মই তাইক গতাইছোঁ আৰু তাই এতিয়া বৰ্তমান ব্লগিং আৰম্ভ কৰিব, তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষ কৰিব। আমাৰ পৰা মোবাইলটো ল'লোঁ, এইটো চেনেলৰ নাম হয় ইউটিউবৰ। তো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই ব্লগিং কৰি আছোঁ আৰু আজি এটা ভিডিঅ' বনাইছোঁ, মই বনাব লাগিল। মাইটো কৈছে কি কৈছে, তাৰপিছত মই এটা ইউটিউব চেনেল খোলোঁ খোলোঁ লাগি আছে, কিন্তু মোৰ বয়স হোৱা নাই। এতিয়া আপোনালোকে কমেণ্টত জনাওক মই ইউটিউব চেনেল এটা খুলিব পাৰিম নে নোৱাৰিম। তো গাইজ আমাৰ এতিয়া বহুত বগৰী লাগি আছে, আপোনালোকে দেখিছে বাৰু। এতিয়া মই ইয়াৰ পৰা এটা চিঙিম, কোনটো চিঙিম বাৰু, এতিয়া এটাও পকালে দেখোন, কোনটো খাই কিন্তু মজা লাগে লাগে নাপালে লাগে নাপাওঁ ঐ অ নাপালোঁহে আহ পালোঁ দে পালোঁ পালোঁ কিবা হৈ আছে খালো মই বগৰীক টেঙা হৈছে মিঠা হোৱা নাই আৰু এতিয়া মই কমাম আৰু যদি মোৰ যদি কুনাল মামাৰ যদি চেনেলটো চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব আৰু কমেণ্টত জনাব মই এতিয়া ব্লগ বনাব পাৰিম নে নোৱাৰিম, মোৰ এটা চেনেল খুলিব পাৰিম নে নোৱাৰিম। আৰু মোৰ এটা আছে বাৰু, কিন্তু মই ব্লগ নবনাম, ভিডিঅ' এনে দি থাকোঁ। নামটো হৈছে ৰিয়া চৌধুৰী বুলি মাৰিব, মোৰ তাত মোৰ ফটোৱে আছে। এইটো ক'ৰবাত যাব আৰু এইটো আমাৰ জাদা কুটা টমি আৰু এটা আছে এইটো এটা সাজা কুটা সাজা কুটা টমি সেইটো এটা আছে মোৰ ওচৰত। আৰু বৰ্তমান এতিয়া শনিবাৰে ক'ৰবাত যাম, আমি খানা খাব যাম, মই এটা ভিডিঅ' পঠাম আপোনালোকৰ ওচৰত, আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, যদি ভাল লাগে কমেণ্টত জনাব। আৰু এইখিনিতে আমাৰো বাই বাই আৰু এতিয়া শুনো মামাই মামাই যাব ওলাইছে আৰু বেল আইকনটো দবাই দিব, বাই বাই।